বেদখলৰ বিৰুদ্ধে শিলখাকুত নবজাগৰণ, বিহুক বিশ্বজনীন কৰাৰ নিৰন্তৰ প্ৰয়াস, তিনি ৰাজ্যৰ নিৰ্বাচনত কিং মেকাৰৰ ভূমিকাত অসমৰ মুখ্যমন্ত্ৰী, ব্যস্ততাৰে পাৰ হ'ল হিমন্ত চৰকাৰৰ 22 সংখ্যক মাহ, দিশপুৰত সম্পূৰ্ণ হ'ল হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ আৰু এটা মাহ। মুখ্যমন্ত্ৰীৰূপে হিমন্ত বিশ্ব শৰ্মাৰ 22 সংখ্যক মাহটো আছিল অসমৰ সৰ্বাংগীন বিকাশৰ উপৰিও উত্তৰ পূবৰ তিনি ৰাজ্যৰ নিৰ্বাচন জিনি অনাৰ প্ৰত্যাহ্বানৰ মাহ। নেডাৰ আহ্বায়ক ৰূপে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ত্ৰিপুৰা, মেঘালয় আৰু নাগালেণ্ডত কিং মেকাৰৰ ভূমিকা সুনিপুণ তথা ৰাজনৈতিক পৰিপক্কতাৰে পালন কৰি দেখুৱালে। বিগত মাহটোৰ প্ৰথম পষেকতে তিনিও ৰাজ্যৰ নিৰ্বাচনী প্ৰচাৰত বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ ৰূপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সহযোগিতা আগবঢ়ালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তাৰ মাজতো চলি থাকিল নিজ ৰাজ্যৰ অবিৰত উন্নয়ন বিকাশৰ চিৰাচৰিত যাত্ৰা। বিগত মাহটোত অসমত মুখ্যমন্ত্ৰীৰ প্ৰত্যাহ্বানমূলক প্ৰধান পদক্ষেপ আছিল বুঢ়াচাপৰি অভয়াৰণ্যৰ 2,000+ ভূমি বেদখল মুক্ত কৰাৰ লগতে গুৱাহাটীৰ হৃদপিণ্ড স্বৰূপ শিলখাকুত উচ্ছেদ অভিযানৰ মাজেৰে মহানগৰীক কৃত্ৰিম বানমুক্ত কৰাৰ প্ৰচেষ্টা। বিভিন্ন পক্ষৰ পৰা অহা কটাক্ষ সমালোচনাক ভূক্ষেপ নকৰি শিলখাকুত বেদখল মুক্ত কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কঠোৰ স্থিতিয়ে মহানগৰবাসীৰ বাবে ন প্ৰত্যাশা আনিলে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ 22 সংখ্যক মাহটোতে কোকৰাঝাৰ আৰু নগাঁও নৱনিৰ্মিত অসমৰ 2খনকৈ মেডিকেল কলেজত 100খনকৈ MBBS আসনৰ বাবে অনুমোদন আহিল ৰাষ্ট্ৰীয় চিকিৎসা আয়োগ তথা NMCৰ পৰা। চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্যক্ষেত্ৰৰ স্বীকৃতিৰ গতিত আৰু এখোজ আগবঢ়াই ইউনেস্কোৱে দিলে কাৰিকৰী যোগ্যতাৰ প্ৰমাণ পত্ৰ। নিৰ্বাচনী প্ৰতিশ্ৰুতি মৰ্মেই ৰাজ্যৰ 1,00,000 নিবনুৱাক নিযুক্তিৰ লক্ষ্যকো আগবঢ়াই নিয়া হ'ল যোৱা মাহটোত। কলাক্ষেত্ৰত বিগত মাহতেই মীন, পশুপালন, উদ্যোগ, বাণিজ্য, ৰাজহুৱা প্ৰতিষ্ঠান আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বাবে মুখ্যমন্ত্ৰীয়ে 210গৰাকী প্ৰাৰ্থীক বিতৰণ কৰিলে নিযুক্তি পত্ৰ। হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ 22 সংখ্যক মাহটোতেই অসমৰ নতুন ৰাজ্যপাল ৰূপে গুলাব চান্দ কাটাৰীয়া আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰূপে সন্দীপ মেহতাই গ্ৰহণ কৰিলে কাৰ্যভাৰ। চৰকাৰখনৰ সাপ্তাহিক কেবিনেটত যোৱাটো মাহতো গ্ৰহণ কৰা হ'ল বহু সুদূৰপ্ৰসাৰী সিদ্ধান্ত। বিশেষভাৱে এই মাহটোত অসমীয়াৰ স্বাভিমান ৰঙালী বিহুক বিশ্বৰ দৰবাৰলৈ নিয়াৰ বাবে গিনিজ বুকত নাম সন্নিৱিষ্ট কৰাৰ মানসেৰে 10,000 নাচনী বিহুৱাক লৈ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত অহা 14 এপ্ৰিলত গুৱাহাটীৰ সৰু সজাইত আয়োজন কৰা বিশাল সমাৰোহ প্ৰধানতঃ লেখত ল'বলগীয়া। কৃষিজীৱী ৰাজ্যখনৰ কৃষকলৈও এক উৎসাহৰ বতৰা আহিল চৰকাৰখনৰ 22 সংখ্যক মাহটোতে। বিগত বছৰৰ তুলনাত 2 মাহ পূৰ্বে এইবেলি 3,00,000 মেট্ৰিক টন ধান ক্ৰয়ৰ লক্ষ্য সম্পূৰ্ণ কৰিলে চৰকাৰখনে। ৰাজ্য চৰকাৰৰ 22 সংখ্যক মাহটোৰ অন্তিম ক্ষণত উত্তৰ পূবৰ 3 ৰাজ্যৰ নতুন চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত ভাগ ল'বলৈ আহি গুৱাহাটীত বাহৰ পাতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ল'লে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ৰিপৰ্ট কাৰ্ড। মাহটোৰ অন্তিম দিনটোৰ পৰাই আৰম্ভ হ'ল ৰাজ্যবাসীয়ে উৎসুকতাৰে বাট চাই থকা অসম বিধানসভাৰ বাজেট অধিৱেশন। ব্যুৰো ৰিপৰ্ট, এনিভাৰত 24। পূৰ্ণাংগ বাজেট দাখিলৰ গুৰুত্বপূৰ্ণ মাহ, চাহবাগিচাত কেবিনেটেৰে ঐতিহাসিক দৃষ্টান্ত, অবিৰত বিকাশৰ যাত্ৰাৰে আৰু এটা মাহ, দুবছৰলৈ মাজত মাত্ৰ এটা মাহ। 2021 চনৰ 10 মে'ত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰা হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে দিশপুৰত সম্পূৰ্ণ কৰিলে 23 সংখ্যক মাহটো। একেই কৰ্মোদ্যম দক্ষ নেতৃত্বৰে অব্যাহত থাকিল উন্নয়নৰ অবিৰত যাত্ৰা। চৰকাৰৰ 23 সংখ্যক মাহটোতে আছিল বিধানসভাৰ বাজেট অধিৱেশন। বিত্তমন্ত্ৰী অজন্তা নেওগে 16 মাৰ্চৰ দিনা সদনত দাখিল কৰিছিল চলিত চৰকাৰৰ দ্বিতীয়খন পূৰ্ণাংগ ৰাজ্যিক বাজেট। সৰ্বস্তৰতে চমক সৃষ্টিকাৰী এই বাজেটক অভিহিত কৰা হ'ল অমৃতকালৰ প্ৰথমখন ৰাজ্যিক বাজেট ৰূপে। 2023-24 বৰ্ষত অসমৰ GSDP 5.5 লাখ কোটি কৰাৰ লক্ষ্যৰে এইবেলি বাজেটত 10টা মূল স্তম্ভৰূপে গ্ৰহণ কৰা হ'ল নিয়োগ সৃষ্টি, নাৰী সবলীকৰণ, দৰিদ্ৰতা নিবাৰণ, সাংস্কৃতিক ঐতিহ্য, জন আন্দোলন, প্ৰজ্ঞান ভাৰতী, গ্ৰাম্য অৰ্থনীতি পুনৰ্জীৱিতকৰণ, সমৃদ্ধ অসমমুখী পথ,
সুশাসন তথা জন অনুকূল প্রশাসন ব্যবস্থা আর অর্থনৈতিক ঐতিহ্যর উদ্গনি। নিয়োগ সৃষ্টির বৃহৎ পদক্ষেপ রূপে মুখ্যমন্ত্রীর স্বনিয়োজন আসনির এইবেলির বাজেটত ধার্য করা হয় 1,000 কোটি টাকা। 1,00,000 সরকারি নিযুক্তির প্রতিশ্রুতি পূরণের বাটত ইতিমধ্যে 42,000 নিয়োগ সম্পন্ন হওয়ার পাছত পুনের 51,000 নিযুক্তির চলিত মাহতে লক্ষ্যপথর প্রায় সীমা চুলে গই সরকারখনে। রাজ্য সরকারের সাপ্তাহিক কেবিনেট সমূহের সমান্তরালক এইবেলি পুন প্রথমবার চাহ বাগিচাত রাজ্যিক কেবিনেট অনুষ্ঠিত করে দৃষ্টান্ত রচিলে সরকারখনে। অসমৰ চাহৰ 200-বছৰীয়া জয়ন্তী উদযাপনৰ সৈতে সংগতি ৰাখি ওদালগুৰিৰ পানেৰী চাহ বাগিচাত উদযাপন কৰা হ'ল এই ঐতিহাসিক কেবিনেট। ৰাজ্য চৰকাৰৰ 23 সংখ্যক মাহটোতে দ্বিতীয়বাৰৰ বাবে প্ৰদান কৰা হ'ল ৰাজ্যিক অসামৰিক সন্মানসমূহ। মুঠ 21 গৰাকী বিশিষ্ট ব্যক্তিলৈ প্ৰদান কৰা হ'ল অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ বঁটা। তদুপৰি বড়ো জনজীৱনৰ পিতৃপুৰুষ বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ স্মৃতিত তেওঁৰ জন্মদিনটো ছাত্ৰ দিৱস ৰূপে পালনৰ ঘোষণাৰ পাছত প্ৰথমবাৰৰ বাবে যোৱা 31 মাৰ্চত উদযাপন কৰা হ'ল এই বিশেষ দিনটো, যিটো দিনত ৰাজ্যৰ শিক্ষা আৰু শিক্ষাৰ্থীৰ সৰ্বাংগীন উন্নয়নৰ হকে একাধিক অভিলাষী ঘোষণাৰে উপহাৰৰ বন্যা বোৱালে মুখ্যমন্ত্ৰীয়ে। শেহতীয়া মাহটোতে ৰাজ্যৰ পৰ্যটনৰ বিকাশৰ বাবে ফ্লাইব্ৰিগৰ সৈতে বুজাবুজিৰ চুক্তিকে ধৰি একাধিক গুৰুত্বপূৰ্ণ কাম সম্পন্ন কৰিলে চৰকাৰখনে। উন্নয়ন বিকাশৰ সমান্তৰালভাৱে দুৰ্নীতি বিৰোধী অভিযান, অপৰাধ নিৰ্মূলকৰণৰ কঠোৰ পদক্ষেপ আদিবোৰ চলিয়েই থাকিল। মাহটোৰ শেষৰ ফালে দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু 3-দিনীয়া কাৰ্যসূচীৰে অসমলৈ আহি ৰঙালী বিহুৰ আগতীয়া শুভেচ্ছাৰে অসম চৰকাৰৰ বিকাশমুখী যাত্ৰাক জীপাল কৰি থৈ গ'ল ন উদ্দীপনাৰে। নিউজ ডেস্ক, এনি ভাৰত 24। বিহুৰ বিশ্ব ৰেকৰ্ডৰ পৰা নিযুক্তিৰ চমকলৈ দক্ষতার বিরল চানেকিরে হিমন্ত সরকারের দুবছর, দুবছরতে রাষ্ট্রীয় পর্যায়ত স্টার হয়ে উজলিল অসমৰ মুখ্যমন্ত্রী। দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতা, নিচাযুক্ত সামগ্রীর বিরুদ্ধে অভূতপূর্ব অভিযানের পর সাতাম পুরুষিয়া পরম্পরা ঐতিহ্যক বিশ্ব দরবারলৈ নিয়ালৈকে কি নাছিল হিমন্ত বিশ্ব শর্মার নেতৃত্বাধীন সরকারখনের দ্বিতীয়টো বছরত। 1,00,000 নিবনুয়া নিযুক্তির অকল্পনীয় সাফল্যের দৌড়ে কার্যক্ষেত্রত বিকাশের ভাগীরথী যাত্রা প্রত্যক্ষ করলে অসমবাসীয়ে। 2021 চনের 10 মে'ৰ দিনের মুখ্যমন্ত্রী রূপে হিমন্ত বিশ্ব শর্মায় শপথ গ্রহণ করারে পৰা প্রতি মাহে সরকারখনের কামর পুঙ্খানুপুঙ্খ খতিয়ান দি আহিছো একমাত্র এনি ভারত 24-ত। সেইবাবে দুবছরিয়া সরকারখনের নিরবচ্ছিন্ন বিকাশমুখী যাত্রার এ টু জেড আজি নিশ্চয় নখদর্পণত এনি ভারত 24-ৰ দর্শকর। আজি চাওক দ্বিতীয়টো বছরের শেষের মাহটুত হিমন্ত বিশ্ব শর্মা সরকারের চমকপ্রদ প্রদর্শনের চমু আভাস। ভালদরে নিরীক্ষণ করিলে বুঝিব পারিব সরকারখনের দ্বিতীয় বর্ষর অন্তিমটো মাহত যেন হাতি মারি ভুরুকাঠে ভরুয়া হল। কি নাছিল এই মাহটুত? মাহটোৰ আৰম্ভণিয়ে হৈছিল অসমীয়াৰ বাপতি খাহুন ৰঙালীৰ উন্মাদনাৰে। উদুলি মুদুলি বসন্তৰ পাৰভঙা উৎসাহৰ পাতনিতে ৰাজ্য চৰকাৰৰ আন্তৰিক প্ৰচেষ্টাত গিনিজ বুক অৱ ৰেকৰ্ডছত অন্তৰ্ভুক্ত হ'ল অসমৰ বাপতি খাহুন বিহু। প্ৰধানমন্ত্ৰীৰ উপস্থিতিত বিশ্ব অভিলেখৰ লগতে অসমীয়াৰ স্বাভিমান গামোচাই আনুষ্ঠানিকভাৱে লাভ কৰিলে GI টেগ তথা ভৌগোলিক পৰিচয়। সাংসারিক এইমসৰ লগতে রাজ্য চৰকাৰৰ আশা সুধিয়া প্ৰচেষ্টাত অসমবাসীয়ে মোদীৰ হাতেৰে ৰঙালীৰ প্ৰথমটো দিনতে লাভ কৰিলে একাধিক আপুৰুগীয়া উপহাৰ। বিহুৰ বাবে চান্দা সংস্কৃতি নিৰ্মূলৰ প্ৰয়াসেৰে চৰকাৰখনে প্ৰথম বছৰৰে পৰা আৰম্ভ কৰা বিহু উদযাপন সমিতিলৈ 1,50,000 টকাৰ অনুদানৰ দূৰদৰ্শী পন্থা অব্যাহত ৰাখিলে এইবেলিও। মাজে মাজে চলি থাকিল সাপ্তাহিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু ইয়াৰ কাৰ্যকৰী ৰূপায়ণৰ সুদূৰ প্ৰসাৰী ধাৰা। এই মাহতে সুদীৰ্ঘ 51 বছৰৰ পাছত দেশৰ ভিতৰতে দীৰ্ঘতম সময়ৰ সীমা বিবাদ নিষ্পত্তিৰ দৃষ্টান্তৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উপস্থিতিত স্বাক্ষৰিত হ'ল অসম অৰুণাচলৰ ঐতিহাসিক বুজাবুজিৰ চুক্তি। বিদ্ৰোহী সংগঠন DNL-ৰ সৈতে শান্তি চুক্তিও সম্পন্ন হ'ল ৰাজ্য চৰকাৰখনৰ দ্বিতীয় বছৰৰ এই অন্তিমটো মাহতে। এই মাহৰ সবাতোকৈ গুৰুত্বপূৰ্ণ সফলতা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল ঘোষণাৰ পাছত বৃহৎ নিযুক্তিৰ মহা আয়োজন।
উল্লেখযোগ্য যে 8,000 কোটিৰ বৃহৎ বিনিয়োগ চুক্তিৰে ৰাজ্য চৰকাৰখনে দ্বিতীয় বৰ্ষপূৰ্তিৰ তিনিদিনীয়া কাৰ্যসূচীৰ পাতনি মেলিলে। স্বাভাৱিকতে দেশক চমক খুৱাব পৰা কৰ্মসংস্কৃতিৰে অতি কম দিনৰ ভিতৰতে ৰাষ্ট্ৰীয় স্তৰত অভাৱনীয় গুৰুত্ব বাঢ়িল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, যাৰ ফলস্বৰূপে কৰ্ণাটক নিৰ্বাচনৰ বাবে বিজেপিৰ 40-জনীয়া ষ্টাৰ কেম্পেইনাৰৰ তালিকাত প্ৰভাৱশালী ভূমিকাৰে জিলিকি উঠিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। তৃতীয় বছৰৰ প্ৰথম মাহ পূৰ্ণ হিমন্ত চৰকাৰৰ নিযুক্তিৰ মহামেলাৰ পৰা অমৃত বৃক্ষৰোপণলৈ বিকাশৰ ভাগীৰথী যাত্ৰাৰে পাৰ হ'ল আৰু এটা মাহ। দ্বিতীয় বৰ্ষপূৰ্তিতে ৰাজ্যবাসীক উপহাৰ দিবলৈ থোৱা বৃহৎ নিযুক্তি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম আগমন পিছুওৱাৰ পৰিপ্ৰেক্ষিতত কিছু বিলম্ব হলেও পূৰ্বে ঘোষিত চাকৰিৰ যোগদানৰ নিৰ্ধাৰিত দিনৰ পূৰ্বে নিযুক্তিৰ মহামেলাৰে কথা ৰাখিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। ৰাজ্য চৰকাৰৰ 25 সংখ্যক মাহটোৰ আৰম্ভণিতে 1,00,000 নিযুক্তিৰ লক্ষ্যত বলিষ্ঠ খোজেৰে নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ল 44,703 নিবনুৱাক। লক্ষ্য 45,000 আছিল যদিও একাংশ দিব্যাংগ প্ৰাৰ্থীৰ শাৰীৰিক প্ৰতিবন্ধকতাই এই ক্ষেত্ৰত বিঘিনি জন্মালে। তৎসত্ত্বেও 1 জুনৰ পৰাই চাকৰিত যোগদান কৰা নৱনিযুক্তসকলকে ধৰি এই পৰ্যন্ত প্ৰায় 87,000 নিযুক্তি সম্পন্ন কৰিলে চৰকাৰখনে। খানাপাৰাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত নিযুক্তিৰ মহামেলাৰ দিনাই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে অচিৰেই পুনৰ 22,000 পদৰ বাবে নতুনকৈ বিজ্ঞাপন দিয়াৰ কথা। অমিত শ্বাহৰ অসম আগমনৰ দিনটোতে আধাৰশিলা স্থাপন কৰা হ'ল ৰাষ্ট্ৰীয় ফৰেনচিক বিজ্ঞান বিশ্ববিদ্যালয়ৰ। শেহতীয়া এই মাহতে ডিব্ৰুগড় তিনিচুকীয়াত অনুষ্ঠিত উপায়ুক্ত সন্মিলনত প্ৰশাসনিক সংস্কাৰৰ লক্ষ্যৰে লোৱা হ'ল এক বৃহৎ সিদ্ধান্ত। মাণ্ডলিক আয়ুক্ত পদৰ বিলুপ্তি ঘটাই জিলা উপায়ুক্তসকলক জিলা আয়ুক্ত পদলৈ উন্নীত কৰা হ'ল। মাহটোৰ আৰম্ভণিতে তেলেংগানাত হিন্দু একতা যাত্ৰাত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বুঢ়াচাপৰি অভয়াৰণ্যৰ 16,000 বিঘা মাটিক বেদখলমুক্ত বনভূমিলৈ ৰূপান্তৰ কৰাৰ পাছত শেহতীয়া মাহটোতে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ 90 বৰ্গ কিলোমিটাৰ অঞ্চল বেদখলমুক্ত কৰাৰ বলিষ্ঠ পদক্ষেপ ল'লে চৰকাৰখনে। এই মাহটোতে দেশৰ ভিতৰতে অগ্ৰণী ৰাজ্যৰূপে অসমত আৰম্ভ কৰা হ'ল ৰাষ্ট্ৰীয় শিক্ষানীতি 2020। ৰাজ্যৰ শিক্ষা ব্যৱস্থাত অন্তৰ্ভুক্ত হ'ল 4 বছৰীয়া স্নাতক পাঠ্যক্ৰম। ৰাজ্য শাসনৰ পাকজৰি লোৱাৰ দিনৰে পৰাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰে চলাই থকা দুৰ্নীতি, ভ্ৰষ্টাচাৰ, অপৰাধ তথা নিচামুক্ত সামগ্ৰীৰ বিৰুদ্ধে অভিযান অব্যাহত থাকিল শেহতীয়া মাহটোতো। সাপ্তাহিক কেবিনেটসমূহত গ্ৰহণ কৰা হ'ল চিৰাচৰিত বিকাশৰ গুৰুত্বপূৰ্ণ বহু সিদ্ধান্ত। প্ৰচণ্ড গৰমে দহা ৰাজ্যত গ্ৰীণ আছামৰ লক্ষ্যৰে প্ৰকৃতিৰ ৰম্যভূমি চানডুবিত আৰম্ভ কৰিলে অমৃত বৃক্ষৰোপণ কাৰ্যসূচী। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে আগন্তুক গান্ধী জয়ন্তীৰ দিনটোত ৰাজ্যজুৰি 1 কোটি গছপুলি ৰোপণৰ পৰিকল্পনা। নিউজ ডেস্ক, এনিভাৰ 24। বানৰ প্ৰত্যাহ্বানেৰে আৰম্ভ হৈছিল মাহটো। দুৰ্যোগৰ মাজতো নিপুণ নেতৃত্বৰে বিকাশৰ অবিৰত যাত্ৰা। শান্তি প্ৰক্ৰিয়াত ন প্ৰত্যাশাৰে সম্পূৰ্ণ চৰকাৰৰ আৰু এটা মাহ। ৰাজ্যৰ চৌদিশে সংহাৰী বান পৰিস্থিতিৰ মাজত আৰম্ভ হৈছিল হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ 26 সংখ্যক মাহটো। মাহটোৰ প্ৰথম ভাগতে জনতা ভৱনৰ পৰা ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে প্ৰতিখন জিলাৰ প্ৰশাসনীয় মুৰব্বীৰ সৈতে বান পৰিস্থিতিৰে মোকাবিলাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰাকৃতিক দুৰ্যোগৰ চিৰাচৰিত সংকটকালতো আৰম্ভণিৰে পৰাই মাহটোৰ শেহলৈ ৰাজ্য চৰকাৰে অব্যাহত ৰাখিলে বিকাশৰ অবিৰত যাত্ৰা। 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াত পদক অৰ্জনকাৰী অসম গৌৰৱ খেলুৱৈসকলক নিযুক্তি পত্ৰ প্ৰদান কৰিলে চৰকাৰখনৰ 26 সংখ্যক মাহটোৰ আৰম্ভণিতে। SCERT আৰু উচ্চ শিক্ষা বিভাগত 106 গৰাকীক নিযুক্তিৰে 1,00,000 নিযুক্তিৰ লক্ষ্যত আৰু এটা খোজ পৰিল শেহতীয়া মাহটোতো।
তদুপরি মুখ্যমন্ত্রীর স্বনিয়োজন যোজনার জড়িয়ে 2 লাখ যুবক যুবতীক 2 লাখক টাকার আর্থিক সাহায্য প্রদানের সিদ্ধান্ত, 75 জরুরীকালীন পরিস্থিতির লোকতন্ত্রের সেনানী তথা পরিয়াললে মাহে 15,000 টাকার পেনশন ঘোষণাকে ধরে একাধিক আর্থিক সবলীকরণের সুদূরপ্রসারী আসনি ললে সরকারখনে। চলিত মাহতে সরু সজাইত বিহুর বিশ্ব অভিলেখ গড়া রাজ্যের বিভিন্ন প্রান্তর 12,000 বিহুয়া বিহুতীক কথা দিয়া মতে 25,000 টাকা মাননি প্রদান করলে সরকারখনে। ধুবুরীত গঙ্গাধর নদীর উপর ব্রহ্মপুত্রর বুকুর আন এখন দলং মুকলির পরা নলবাড়ীবাসীক প্রথমখন উড়ন সেতু উপহার দিয়ালৈকে জিলায় জিলায় মুখ্যমন্ত্রীর নেতৃত্বত রাজ্য সরকারে অব্যাহত রাখিলে বিকাশের ভগীরথী যাত্রা। সাপ্তাহিক কেবিনেট সমূহত গ্রহণ করা হল ইটোর পাছত সিটুক গুরুত্বপূর্ণ সিদ্ধান্ত। দুর্নীতি, ভ্রষ্টাচার, ড্রাগস, সিন্ডিকেট আদির বিরুদ্ধে অব্যাহত থাকিল রাজ্য সরকারখনের জন্মলগ্নরে পরিচালিত কঠোর অভিযান। এই মাহর শেষলে 5টাক আদিবাসী বিদ্রোহী সংগঠনের 1,182 কেডারে বুজন পরিমাণের অস্ত্র সম্বরণে রাজ্যের শান্তি প্রক্রিয়াত আনুষ্ঠানিকভাবে সামিল হয়ে ঐতিহাসিক দৃষ্টিকোণে মহিয়ান করে তুলিলে হিমন্ত বিশ্ব শর্মা সরকারের 26 সংখ্যক মাহটো। আপনি ঔষধ বিচারি হাবাথুরি খাইছে নাকি? যদি খাইছে তেন্তে এতিয়ারে পড়া আর চিন্তার কারণ নাই, কিয়নো আপনি বিচরা ধরনের সকল ঔষধ উপলব্ধ থাকিব নমন মেডিকসত। নমন মেডিকসত অধিক পরিমাণের ঔষধ ক্রয় করিলে আপনি পাব 10% রেহাই। কিছু দিনের পাছত নমন মেডিকসত উপলব্ধ হব সকল বিভাগের অভিজ্ঞ চিকিৎসক। গতিকে দেরি কিয় করেছে? আমার ঠিকনা গণেশগুড়ি স্বর্গীয় খগেন মহন্ত পথ, দিসপুর পলিক্লিনিকর বিপরীতে।